ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ পৰিৱেশৰ জীৱ আৰু পৰিৱেশ নামৰ পাতটি অৰ্থাৎ পাঠ নম্বৰ দুই অনুশীলনত থকা এটা প্ৰশ্ন নং চাৰিৰ পৰা দহলৈকে আমি আজি আলোচনা কৰিম ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত আমি অনুশীলনীত থকা প্ৰশ্ন নম্বৰ এক দুই তিনি আমি আলোচনা কৰিলোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'টো চোৱা নাই তোমালোকে আজিৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লে'লিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'টো চাব পাৰিবা এতিয়া ব'লা চাৰি নম্বৰ কুৱেশ্যনটো কি কৈছে আমি চাওক যে খাদ্যশৃংখল কি উদাহৰণৰ সৈতে বুজাই লিখা পাঁচ নম্বৰটো পুখুৰী এটা পৰিস্থিতি তন্ত্ৰ হয়নে যুক্তি সহকাৰে বুজাই লিখা ছয় নম্বৰ শাল সংশ্লেষণ বুলিলে কি বুজা এতিয়া এই প্ৰশ্নগত উত্তৰ আমি এইদৰে লিখিব পাৰোঁ চাৰি নম্বৰ প্ৰশ্নটো আছিলে খাদ্যশৃংখল কি উদাহৰণেৰে সৈতে বুজাই লিখা পৰিস্থিতিতন্ত্ৰ জীৱই ইটোৱে সিটোক খাই জীৱন নিৰ্বাহ কৰা ক্ৰমটোকে খাদ্যশৃংখল বোলে যেনে ঘাহক ফৰিঙে খায় ফৰিঙক ভেকুলীয়ে খায় ভেকুলীক সাপে খায় সাপক হেন চৰায়ে খায় পাঁচ নম্বৰ কুৱেশ্যনটো চাবা পুখুৰী এটা পৰিস্থিতিতন্ত্ৰ হয়নে যুক্তি সহকাৰে বুজাই লিখা ইয়াৰ উত্তৰটো হ'ব পুখুৰী এটা পৰিস্থিতি তন্ত্ৰৰ উত্তম উদাহৰণ কাৰণ পুখুৰীত থকা জলজ উদ্ভিদসমূহে সূৰ্যৰ পোহৰত খাদ্য প্ৰস্তুত কৰে এই উদ্ভিদবোৰক পুখুৰীত থকা কীট পতংগবোৰে খাদ্য হিচাপে গ্ৰহণ কৰে আকৌ পুখুৰীত থকা ডাঙৰ মাছ কেঁকৰা ভেকুলী আদিয়ে ইহঁতক খায় আকৌ ইহঁতক বগলী মাছৰুকা আদি চৰাই খায় গতিকে পুখুৰী এটা পৰিস্থিতিতন্ত্ৰ ছয় নম্বৰ কুৱেশ্যনটো চাওক শাল সংশ্লেষণ বুলিলে কি বুজা উত্তৰটো হ'ব সেউজীয়া উদ্ভিদৰ পাতত থকা হৰিতকণাই আহৰণ কৰা সৌৰশক্তিৰ সহায়ত কাৰ্বন ডাই অক্সাইড আৰু শিপাই শোষণ কৰা পানীৰ মাজত বিক্ৰিয়া ঘটি উদ্ভিদৰ পাতত খাদ্য প্ৰস্তুত হয় পাতে খাদ্য প্ৰস্তুত কৰা এই প্ৰক্ৰিয়াটো হৈছে শাল সংশ্লাষণ সাত নম্বৰ কুৱেশ্যনটো চাবা পাৰ্থক্য লিখা ইয়াত আছে উৎপাদক আৰু বিয়োজক তিনোভোজি আৰু মাংসভোজি প্ৰাণী খাদ্যশৃংখল আৰু খাদ্যজাল আমি পাৰ্থক্যকেইটা এইদৰে লিখিব পাৰোঁ সাত নম্বৰ ক ইয়াত আছিলে উৎপাদক আৰু বিয়োজক খাদ্য শৃংখলৰ আৰম্ভণিত উৎপাদক থাকে আনহাতে খাদ্যশৃংখলৰ শেষত বিয়োজক থাকে খ নম্বৰটো আছিলে তৃণভোজী আৰু মাংসভোজি প্ৰাণী তিনো ভোজী প্ৰাণীয়ে ঘাঁহ খায় আনহাতে মাংসভোজি প্ৰাণীয়ে মাংস খায় এইটো পাৰ্থক্য গ নম্বৰটো আছিলে খাদ্যশৃংখল আৰু খাদ্যজাল খাদ্য শৃংখলত এটা জীৱই আন এটা জীৱক খাই জীয়াই থাকে আনহাতে খাদ্যজালত একেটা প্ৰাণীয়ে এটাতকৈ অধিক খাদ্যশৃংখলত ভাগ লয় এতিয়া বোলা আঠ নম্বৰ কুৱেশ্যনটো কি আছে আমি চাওঁ পৰিস্থিতি তন্ত্ৰত প্ৰথম শ্ৰেণীৰ উপভোক্তাবোৰ নোহোৱা হৈ গ'লে কি হ'ব ন নম্বৰ খাদ্যজালৰ কিয় সৃষ্টি হয় দহ নম্বৰ মাটিত পৰি থকা মৃত জীৱবোৰ কিয় গেলি পচি যায় বলাচোন ইয়াৰ উত্তৰসমূহ আমি চাওঁ আঠ নম্বৰটো আছিলে পৰিস্থিতিতন্ত্ৰত প্ৰথম শ্ৰেণীৰ উপভোক্তাবোৰ নোহোৱা হৈ গ'লে কি হ'ব ইয়াৰ উত্তৰটো হ'ব পৰিস্থিতি তন্ত্ৰত প্ৰথম শ্ৰেণীৰ উপভোক্তাবোৰ নোহোৱা হ'লে দ্বিতীয় শ্ৰেণীৰ উপভোক্তাবোৰৰ খাদ্য নোহোৱা হ'ব তেতিয়া পৰিৱেশৰ ভাৰসাম্য নষ্ট হ'ব যিহেতু পৰিস্থিতিতন্ত্ৰত আটাইকেইটা উপাদান পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীলটো খাদ্যজালৰ কিয় সৃষ্টি হয় উত্তৰটো হ'ব এটা জীৱই এটাতকৈ বেছি খাদ্য শৃংখলত ভাগ লোৱাৰ ফলত খাদ্যজালৰ সৃষ্টি হয় নম্বৰটো চাবা মাটিত পৰি থকা মৃত জীৱবোৰ কিয় গেলি পচি যায় ইয়াৰ উত্তৰটো হ'ব মাটিত থকা কিছুমান বেক্টেৰিয়া আৰু ভেঁকুৰে মৃত জীৱৰ দেহৰ অংশসমূহৰ ব্যয়জন ঘটায় অৰ্থাৎ ক্ষুদ্ৰ ক্ষুদ্ৰ অংশলৈ পৰিণত কৰি গেলি পচি যোৱাত সহায় কৰে এতিয়া ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ